वेलकम बैक टू माय चैनल आश्रिता दामोली। नमस्कार अपना लोग सकुके मोर यूट्यूब चैनल आश्रिता दामोली पुनर्बार स्वागत जाना। सो मोर फल सकुके हेपी दुर्गा पूजा। ये भिडियो दूटा सके दुर्गा पूजा एक हम हम रिलेटेड। सो आज मैं गई दुर्गा पूजा चाहिए शिवसगर। सो कलो जाओ कि करो भिडियो स्किप नक लास्टर लेकिन चाय थे। मैं रेडी सेडी हो जाम डायरेक्ट अपन देखा मूक पूजार मंडप नहबा मोर लगर हाय बोलो। हाय हाय बोलो दुर्गा माँ ठीक है। सो तो आमी इतना ही सो दुर्गा बोला सावन तो है ब्लॉक कोई नहीं। अरे आमी मेन दे खा बोला ही सो। ओ आमी दे फर्स्ट दे खाऊं थर्ड सो ना कम भूख लगा नहीं दे मुरु लगी से मैंने खाए भी नहीं हॉकी हो दिखी बोला क्या मैंने अपना लगे ए फर्स्ट और जो नूबो फर्स्ट ब्लॉक तो ये खाम खाए कोई इसलिए सेकंड ब्लॉक तो ये खाम खाए कोई इसलिए ये लोग नहीं बने। सॉरी ये बस के प्रथम बार पूजा मान सुनो एको ना है ना आसे मनु फॉलो इवन ना है पाम सके पाबो पारु आमी सिसुर मुख रियार अजस्ले रखी आस्तु रोहा नाय दाय के बारे को अनुभव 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 मने इमान लगी देना नमो दुर्गा बोला दुबो वीडियो ब्लॉग आग भाय दो ना कोनाय साकवा एन पनिय बिबिले कोबो नबो आओ ब्लॉग कि ब्लॉग उन्होंने हाय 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 एक ब्लॉग पाए गलो अपना लगे शेयर सबो दे बाय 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 ये तो बोले ये तो सीखा रहे हैं मैं बोल रही हूँ कि आमी कोर्स के प्रमोट माले हमारे होय ना का होय फुटी किस्मत भी दिखाया तो सीट ना पालो एम एफ सीट ब्रह्मपुत्र चीफ सीट नपाल मैं अपना जाना पा सूखी जो आज अपनी मिस पार्वी बरा तुम मोर ब्लग तरह त्लगत से चैलेंज भिडियो आई कि ना ना एजी नहाली नहीं से एबार मोर यूट्यूब चेनेल देखा ना कि मैं बहुत क्लोज आगे बहुत क्लोज मैं घर ऊर थके घर मुख तीन दिन तुम इंटर बहुत दी हम दे भाक क्या एम एफ सी लग पा गलो हाय को हाय को कि हम नो हाय को सीता ब्लग ভাল না বাকি ভাল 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 তোর উদিছ যা ডাঙৰ ডাঙৰ মানুহ আইবো নকও আৰু পুট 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 খাবলে দিয়া নাই ইমান দেৰি ভালে পাবো না কৰিং ও এনে গলে বলে সিন তো ব্লগত দি ও সৰি মই বাৰ্থডে কি কৰিলু কেনে কৰিলি তো সহায় নি সিধাকে কৰিলু ও সিধাকে কৰিলু ওই কোপাই खाओ फाइनली फाइनली
চিকেন লেগ পিস আমাৰ খাই হৈ গ'ল এতিয়া গৈ আছোঁ ওএনজিচি কলোনি বেটেৰীখনত মানুহজনো নাই চাব বুলি মই উঠি দিলে এতিয়া আমাৰ লগত আৰু এজনী লগ হ'ল বৰ্ণিবা নমস্কাৰ বুলি কৈ দিয়া নমস্কাৰ শুভেচ্ছা জনালো অষ্টমী শুভেচ্ছা কি কিনা কাক ক'ত মাৰিবা বাৰ্বি ফোনটো থাকে না বাৰ্বি ফোন অঁ মানে খুব কিন্ন কলনীত আমি পালোহি ওএনজিচি কলোনি কেঁচা লেহেঙ্গা চেহেঙ্গা পিন্ধি আছে একদম পুৰা পূজা লাগিছে অনুষ্কা তুমিও নাচি দিয়া অলপ এতিয়া আমি ইয়াতে পাগল আমি ৰিলচ বনালো আৰু এতিয়া ৰিয়া গুচি গ'ল গৈ ৰিয়া বেবি ৰিও বেবি নাযাবা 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 এতিয়া মানে হে আমি লৈ আনিছিলোঁ পানী বটল এটা সেইটো এৰি থৈ গ'লোঁ য'ত টিকটক মানে ৰিলচ বনাইছিলোঁ এতিয়া আমাক দিছে আনিবলৈ গৰমখনত সেই পিছত পাগল পিছত আমি খাই খাই বেয়া পানী চালা দহ টকা কিনিছিলো তাকো মোৰ পানী পিয়া লাগি আছে এতিয়া মোক কিনি দিবি বল এই খালে আজি কি হ'ল বাৰু আৰে ন কি হৈছে বাৰু মানে আনুষ্কা সদায় আহি পেলাই মোক লৈ থাকে আৰু লগত কথা পাতি তুমি ক'ৰপৰা আহিলা বাৰু তুমি আহা তুমি ফলো কৰি দিবা ইনষ্টাগ্ৰামত বৰ্ণি দত্তি পিনে ছোৱালীজনী হাৰি পিনে ছোৱালী মেলি মোৰ অৱস্থা বেয়া কৰি দিছো কলনী পাৰ্কলৈ আহিছোঁ বেয়া ফূৰ্তি কৰিম এতিয়া জোলনা চোলনা জুলিম নোপোৱা নোপোৱা টিকাত দুপালি পাবা অলপ পিছত ক'লা আন্ধাৰ মুন্ধাৰ শুন আহিছে যদি মই সুখী হ'ম কাৰণ বেয়া আহিছে কেমেৰা স্বাগতম জনাইছোঁ খতৰকে খেলাৰিলৈ এতিয়া আমাৰ বৰ্ণীয়ে দেখাই দিছে কেনেকৈ উঠিব লাগে এয়া বৰ্ণী বান্দৰ আহিলে আশ্ৰিতা অলপমান উঠিবলৈ কষ্ট হৈছে কিন্তু নক'ব পাৰিব তাই আশ্ৰিতা আশ্ৰিতা পাৰিলে মই যে কেনেকৈ বৰ্ণীয়ে পূৰা জিকি আছে আমাৰ মাজত আশ্ৰিতা অলপমান হাৰিবলৈ লৈছে আৰু এয়া বৰ্ণী আশ্ৰিতা খুন্দিয়াই বুলি লৈছে আৰু ফল পাৰিলি
ৰাজশ্ৰী ৰাজশ্ৰী থাৰ্ড কনটেষ্টেণ্ট তোমাৰ ভিডিঅ' কৰি কৰি নহলে মই জিকিলো হেতো হাৰি আছে ইয়া ৱো ৱো পাব্লিসিটি ষ্টান এৰো কবা নামি দুৱা সুতৰি দা যাওঁ দে ৱো মোক যে ইহঁতে বহুত বেয়া ব্যৱহাৰ কৰিছে মই ক'লোঁ কি মই উঠিম বুলি ইহঁতি মোক ইমান মানে মানে নকওঁ আৰু বহুত দুখ লাগিছে মোৰ কেনেকুৱা অনুভৱ অশ্ৰিতা বাইদেউ এনেকৈ ওপৰতে ৰখা তাইক ময়ো অকণমান মানে কষ্ট হৈছে যদি ভৰিটো দি দিছোঁ হেৰি অনুভৱ কোৱা কোন আকৌ ময়ো উঠিম কিনো ইমান জীয়ৰীটো বহুত মানে একদম মানে বহুত মানে ভাগৰুৱা হৈ গ'লো মই নলওঁ আৰু এতিয়া আমি চাগে ঘৰ যাম এহেঁতি যাবগৈ এতিয়া আমি নাজানো ক'লৈ যাম মানে বাৰ্বি দাদা এক আছে যাৰ লগত আহিছিলোঁ তাৰ লগতে যামগৈ নহয় এতিয়া এতিয়া আমি ঘৰ পালোহি বহুত বেছি ভাগৰ লাগিছে ইমান উৎপাত কৰিলোঁ এতিয়া আছিল আজি মোৰ ভিডিঅ' চ' যদি ভিডিঅ'টো ভাল পালে প্লিজ লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব আৰু যদি আপোনালোকে মোৰ চেনেল নতুন কৰিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কিনাৰত থকা বেল আইকনটো ক্লিক কৰি দিব যাতে যেতিয়াই মই ভিডিঅ'টো আপোনালোকে ন'টিফিকেশ্যন পাই যায় চ' আজিলৈ বাই বাই